ইতিমধ্যে মই প্ৰত্যেকটো ভিডিঅ'ত কওঁ যে মোক ছাবস্ক্ৰাইবাৰৰ ইমান প্ৰয়োজন নাই মই কেৱল দুজন মানুহকে শিকাম সেইজন হয়তো তুমি হ'ব পাৰা বা আপুনিও হ'ব পাৰে নমস্কাৰ আজিৰ এই ভিডিঅ'টো আগবঢ়াইছো বঙাইগাঁৱৰ মথুৰা বৰ্মনৰ কাৰণে তেওঁ সুধিছিলে স্ক্ৰিপ্ট এখন ৰাইটিং কৰিবৰ কাৰণে স্ক্ৰিপ্ট এখন লিখিবৰ কাৰণে কি প্ৰচেছ আছে স্ক্ৰিপ্ট কেনেকৈ লিখা হয় তো সেই বিষয়ে আজি আমি আলোচনা কৰিম মগজুত খুন্দিয়াই থকা কনসেপ্ট বা কাহিনী এটাক যেতিয়াই আমি স্ক্ৰিপ্ট আকাৰে কাগজত লিপিবদ্ধ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰোঁ তেতিয়াই মোৰ দৰে কিছুমান শিকাৰো দমোজাত পৰে কেনেকৈ লিখিম কি লিখিম ভাবি থাকোঁতে 3 মাহ 6 মাহ বছৰ পাৰ হৈ যায় বহু স্ক্ৰিপ্ট তেনেকৈ মগজুত হেৰাই যায় বহুতেই তেনেকৈ স্ক্ৰিপ্ট লিখিবলৈ আৰম্ভ কৰি দিয়ে যদিও এই স্ক্ৰিপ্টবোৰ লিখাৰ প্ৰফেশ্যনেল পদ্ধতিটো নোহোৱাৰ বাবে এই স্ক্ৰিপ্টখন কেতিয়াও সম্পূৰ্ণ হৈ নুঠে বা সম্পূৰ্ণ হৈ উঠিলেও সেই কাহিনীটোৰ যিটো মৰ্যাদা পাব লাগিছিলে সেই কনসেপ্টটো যিটো মৰ্যাদা পাব লাগিছিলে সেই মৰ্যাদা তেওঁলোকে নাপায় আৰু স্ক্ৰিপ্টখন ৰিজেক্ট হয় স্ক্ৰিপ্ট যাক আমি স্ক্ৰীন প্লে বুলিও কওঁ আমি বুজাটো দৰকাৰ যে স্ক্ৰীন প্লেত অডিঅ' ভিজুৱেল ফিলিংছ কষ্টিউম লোকেশ্যন এই ইত্যাদি কথাবোৰ আমি জানিব লাগিব আমি বুজিব লাগিব আৰু এইবোৰৰ বিস্তাৰিত বৰ্ণনা বা এক্সপ্লেইনেই হৈছে স্ক্ৰিপ্ট ৰাইটিং স্ক্ৰিপ্ট এখন লিখাৰ আগত আপোনাক প্ৰয়োজন হ'ব এটা কনসেপ্ট বা এটা আইডিয়াৰ যাৰ বেচিছত আপুনি স্ক্ৰিপ্টখন আগবঢ়াই নিব সক্ষম হ'ব কিন্তু তাৰ আগত আপুনি জানিব লাগিব বা আপুনি বুজিব লাগিব যে আপুনি কোনটো শৈলীত স্ক্ৰিপ্টখন লিখি আছে স্ক্ৰিপ্টখন আপোনাৰ থ্ৰিলিং স্ক্ৰিপ্টটো হ'ব পাৰে লাভ ৰোমাঞ্চো হ'ব পাৰে ড্ৰামাও হ'ব পাৰে এডভেঞ্চাৰ হ'ব পাৰে কমেডি হ'ব পাৰে বিভিন্ন ধৰণৰ শৈলীৰ স্ক্ৰিপ্ট হ'ব পাৰে সেই কথাটো আপুনি আগত বুজি পাব লাগিব স্ক্ৰিপ্ট লিখাৰ আগত যে আপোনাৰ স্ক্ৰিপ্টখন কোনটো শৈলীৰ এক্সপাৰ্টসকলে কোৱা অনুসৰি বা অভিজ্ঞসকলে কোৱা অনুসৰি 2 ঘণ্টাৰ এখন স্ক্ৰিপ্ট লিখিবলৈ হ'লে আপোনাৰ ফ্ৰণ্ট চাইজ 12 হিচাপে যদি লিখে তেতিয়াহ'লে আপোনাৰ পেজ হ'ব লাগিব 120টা আৰু 120টাৰ প্ৰতিটো পেজত আমি 1 মিনিটকৈ হিচাপ কৰোঁ এয়া মোৰ কথা নহয় এয়া এক্সপাৰ্টৰ কথা আজিৰ এই গোলকীকৰণৰ সময়ত স্ক্ৰিপ্ট লিখাৰ পদ্ধতি বিভিন্ন ধৰণৰ কিছুমানে ছফ্টৱেৰটো স্ক্ৰিপ্ট লিখে আজিকালি স্ক্ৰিপ্ট লিখাৰ ছফ্টৱেৰ পোৱা যায় সেই ছফ্টৱেৰসমূহতো স্ক্ৰিপ্ট বহুতে লিখে কিন্তু মই আজি আপোনালোকক শিকাম ছফ্টৱেৰ নোহোৱাকৈ আপুনি এখন কাগজত কিদৰে আপুনি স্ক্ৰিপ্টখন লিখিব এতিয়া এই স্ক্ৰিপ্টখনত মই প্ৰথমতে লিখিছোঁ চিন 1 এইটো হৈছে আপোনাৰ চিন হেডিং ইয়াক কয় চিন হেডিং তাৰপিছত লিখিছোঁ মোৰ কাহিনী মই যিটো কাহিনী লিখিম সেই কাহিনীটোৰ আউটডোৰ মানে বাহিৰৰ নে ভিতৰৰ যদি ভিতৰৰ কৰ যদি বাহিৰৰ কৰ একজেক্টলি কৰ গতিকে ইয়াত মই লিখিছোঁ ডে বুলি লিখিছোঁ তাৰমানে এইটো দিনৰ চিন তাৰপিছত লিখিছোঁ মই ইয়াত আউটডোৰ তাৰমানে এইটো ভিতৰৰ নহয় বাহিৰৰ চিন তাৰপিছত লিখিছোঁ আইচোলেটেড ভিলেজ ৰোড ছাইড এটা গাঁৱৰ অকলশৰীয়া ৰাস্তা মোৰ এই কাহিনীটো মই যিটো লিখিছোঁ আপোনালোকক লিখি দেখুৱাই আছোঁ এইটোৰ কাহিনীটোৰ পটভূমিটো হৈছে সেই লুংলুঙীয়া এটা ৰাস্তা গাঁৱৰ এটা লুংলুঙীয়া ৰাস্তা ইয়াত মই লিখিছোঁ একশ্যনত গাঁৱৰ লুংলুঙীয়া ৰাস্তা এটাৰে গাঁওখনৰ গাঁওবুঢ়াৰ পুতেক মানসে বাইক লৈ আহি আছে তেনেতে সি নৈৰ পৰা পানী তুলি লৈ অহা পাহিক দেখে আৰু অলপ নিলগত বাইকখন ৰখাই তাইক লোভনীয় দৃষ্টিৰে চায় পাহি আহি থাকে আৰু তাক দেখি অলপ ভয় খোৱাৰ দৰে হয় এইটো হ'ল আপোনাৰ একশ্যন যেতিয়া এই স্ক্ৰিপ্টখন আপুনি কোনোবা ডাইৰেক্টৰক দিব তেওঁ আপোনাৰ একশ্যন দেখি গম পাব যে আপুনি কি দেখুৱাব বিচাৰিছে বা চিটুৱেশ্যনটো কি হৈ আছে স্ক্ৰিপ্টখনত যদি এই একশ্যন ভাগটো নাথাকে তেনেহ'লে এনেকৈ যদি আপুনি অকল ডায়লগ আৰু আৰ্টিষ্টৰ নেম আৰু ডায়লগ লিখি যায় তেতিয়াহ'লে এইখন স্ক্ৰিপ্ট সম্পূৰ্ণ নহ'ব অসম্পূৰ্ণ হ'ব বুজাত বৰ জটিল হ'ব
এতিয়া হওক আমি যাওঁ কেৰেক্টাৰ নেম চিন হেডিং চিন 1 তাৰমানে দৃশ্য শিৰোনাম তাৰপিছত আহিল একশ্যন তাৰমানে ক্ৰিয়া কি ক্ৰিয়া হ'ব ইয়াত এইখিনি ক্ৰিয়া তাৰপিছত আহিল মানসৰ ডায়লগ কেৰেক্টাৰ নেম মানস চৰিত্ৰৰ নাম মানস কিয় পাহি এই দিন দুপৰীয়া অকলে নৈঘাটলে লগে লগে পাহিয়ে খং আৰু শংকা ভাৱত এইটো হৈছে আপোনাৰ পেৰেণ্থেটিকেল এই বেকটৰ ভিতৰত থকা পাৰ্টটো হৈছে পেৰেণ্থেটিকেল ইয়াত লিখিছোঁ লগে লগে পাহিয়ে খং আৰু শংকা ভাৱত এতিয়া যেতিয়া পাহি কেৰেক্টাৰটো যোনে কৰিব যেতিয়া পঢ়িব তেতিয়া এই বেকটৰ ভিতৰত থকা বাক্যটোৱে তোতেই তেওঁ বুজি পাব যে মই এই ডায়লগটো কেনেকৈ ক'ব লাগিব লগে লগে পাহিয়ে কয় নিজৰ গাঁওখনত ঘূৰিবলৈ সাৰথি নালাগে অকলেই যথেষ্ট মানসে এটা ঠাট্টাৰ হাঁহিৰে মানস মই লিখিছোঁ ইয়াত কেৰেক্টাৰ নেম মানস এটা ঠাট্টাৰ হাঁহিৰে যিটো মই ইতিমধ্যে কৈছোঁ যে পেৰেণ্থেটিকেল ডায়লগ আছে তই হয়তো পাহৰিছ যে এই গাঁওখনৰ মই কোন আৰু ঠিক তেনেতেই পাহিয়ে ওপৰতে মাত দিয়ে পাহি জানো তই গাঁওবুঢ়াৰ পুতেক এই নন্দনপুৰ গাঁৱৰ এটা ধদুৱা আৰু ছোৱালী পাগল ল'ৰা এনেদৰে কৈ পাহি গুচি যায় আৰু মানসে তাইৰ পিনে খঙত চাই ৰয় এইটো হ'ল মোৰ চিন তাৰপিছত লিখিছোঁ মই ট্ৰেনজিশ্যন মানে কাট ইয়াত ডাইৰেক্ট এটা কাট গৈছে তাৰপিছত চিন 2 আৰম্ভ হ'ব এইটো আকৌ চিন হেডিং চিন 2 আকৌ এনেকৈ ডে নাইট যি হয় এনেকৈ আগবাঢ়ি যাব এয়ে হৈছে স্ক্ৰিপ্ট ৰাইটিঙৰ এটা প্ৰচেছ চিন 1 ডে আউটডোৰ আইচলেটেড ভিলেজ ৰোড ছাইড একশ্যন লিখিলোঁ এইখিনি বস্তু আপোনালোকে ভালকৈ গুৰুত্ব দিব এইখিনি বস্তুৰ ওপৰত বেচিছ কৰি এখন স্ক্ৰিপ্ট লিখা হয় আশা কৰিছোঁ স্ক্ৰীন প্লে বা স্ক্ৰিপ্ট ৰাইটিং সম্পৰ্কে আপোনালোকৰ কিছু বেছিক ধাৰণা এটা হ'ল যদিহে আপোনালোকে বুজি পোৱাত অসুবিধা হৈছে যদিহে কষ্ট হৈছে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰক আৰু সেই কমেণ্টৰ উত্তৰ দিবলৈ মই সদায় সাজু ইতিমধ্যে মই প্ৰত্যেকটো ভিডিঅ'ত কওঁ যে মোক ছাবস্ক্ৰাইবাৰৰ ইমান প্ৰয়োজন নাই মই কেৱল দুজন মানুহকে শিকাম সেইজন হয়তো তুমিও হ'ব পাৰা বা আপুনিও হ'ব পাৰে যদি আপুনি ভাবিছে এই চেনেলটো আপোনাৰ বাবে প্ৰয়োজন বা গ্ৰহণযোগ্য তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু যদি কোনোবা আপোনালোকৰ ফ্ৰেণ্ডছ আছে যিয়ে চলচ্চিত্ৰ নিৰ্মাণ সম্পৰ্কে কিছু কথা শিকিব বিচাৰে বেছিক বস্তু শিকিব বিচাৰে তেনেহ'লে এই চেনেলটো তেওঁলোকলৈ আগবঢ়াই দিব আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ জয় আই অসম